মৰ্ণিং ফ্ৰেণ্ডছ, ৱেলকাম টু মাই জিপচি চেনেল। আজি মন গ'ল এই বন্ধু এজনৰ ফিচাৰীত মাছ কেইটামান ধৰিম। মাছকেইটা ধৰি পেলাই ধুনীয়াকৈ মোৱা মাছ কেইটামান পাতত দি পেলাই খাম ভাবিলোঁ। চ' এই পুখুৰীটোত এতিয়া নামিম, নামি মাছকেইটা ধৰিম। গতিকে চাওক আজি ভিডিঅ'টো, মাছ ধৰা আৰু পাতত দি কেনেকৈ মাছ খাম তাকে দেখাম। চ' ৱাচ ইট। ধুনীয়াকৈ পল লৈ আহিয়ে গ'ল বন্ধু। এই কণ কণ ভাইটিকেইটাও আছে, এইটো ফিচাৰীত আমি মাছ ধৰিম। একদম একে বাম, আচলতে বস্তুটো একদম বাম। সেইকাৰণে এই আমাৰ ভাইটিকেইটাক ধুনীয়াকৈ লগত লৈ লৈছোঁ, তেওঁলোকেও কেনেকৈ মাছ চিকাৰ কৰে তাকো অকণ শিকক, সেইটো এটা উদ্দেশ্য। একদম বাম হয়, এইটো একোৱে নাই, এই ভৰিৰ তলতে হেৰি হৈ আছে পানী, একদম বাম ন। ধুনীয়াকৈ আমি ধৰিব লাগিব মাছ, ধুনীয়াকৈ আমি মাছ ধৰিব লাগিব, একদম বাম। সেইটো কাৰণে ইহঁতক নমাইছোঁ, নহ'লে আচলতে নমাব নালাগে, সৰু ল'ৰা ছোৱালী লগত আছোঁ, শিকক কেনেকৈ আমি মৎস্য চিকাৰ কৰিব লাগে। এই ইমান ধুনীয়া পেনাই মাজত কাৱৈ ওলাইছে, কি ধুনীয়া লাগিছে, পেনাই মাজত কাৱৈ সোমাই সোমাই আছে। এই কাৱৈ মাছ কি ধুনীয়া ধুনীয়া কাৱৈ মাছ ওলালে, এই মই এনেই পেলাইহে দিলোঁ, তাতে ওলাব নহ'লে তলত থাকিব নহয়, চব পাই যাম ধুনীয়াকৈ। খুব সুন্দৰ হৈছে, খুব ধুনীয়া ধুনীয়া পেনাই দানোতে একদম কাৱৈ মাছ, ধুনীয়া ধুনীয়া কাৱৈ মাছ পাইছোঁ। এয়া কি সুন্দৰ সুন্দৰ কাৱৈ মাছ, হা আৰু ওলাব আৰু ওলাব, বঢ়িয়া, আজি ভাল লাগিছে বহুত। অঁ মাছ মাৰি হৈ গ'ল, মোৱা মাছ অলপ পালোঁ আৰু কাৱৈ মাছো পালোঁ, বহুতখিনি মেলিলোঁ, আপোনালোকে দেখিব ধুনীয়াকৈ। পাপাই নিজে নাজানো কিয় লৈ দে। মই জানো নহয়, একদম উঠিব নালাগে হ'ব, ধুনীয়াকৈ হ'ব, একদম কাটি দে এতিয়া। জ্বলিলেহে চব কাম হ'ব, হয় নাই, জ্বলাবই লাগিব। তাত দি দিব লাগিব,
ধুনীয়া জুই হৈছে ন বহুত ধুনীয়া গোন্ধ হৈছে ন হালি হালি অঁ অ'কে নেমু নেমু হালধি দি দিছোঁ হালধি পাত জলকীয়া নেমু না গমরে হয়েছে গমরে বেত টেস্টিং প্লিজ এফলে টেস্টিং ওয়াও